का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। প্ৰাক্তনত কংগ্ৰেছত উঠিছে কপনি, কাইলৈ দলে বলে বিজেপি যোগদান কৰিবলৈ সাজু। নগাঁও জিলা কংগ্ৰেছৰ পদত্যাগী সভাপতি সুৰেশ বৰা আজি নিশা সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী। পুনৰ দুই শিক্ষাৰ্থীৰ নিৰুদ্দিষ্ট হোৱাক লৈ জ্বলিছে মণিপুৰ। পাঁচ দিনে নিখোজ দুই ছাত্ৰক উদ্ধাৰৰ দাবীত ৰাজপথলৈ ওলাই আহিল মহিলা সমাজ। বন্ধ ঘোষণাৰ মাজতে মহিলাৰ উত্তাল প্ৰতিবাদ। স্থলপথ এৰি এইবাৰ জলপথেৰে বাৰ্মিজ চুপাৰী সৰবৰাহ। সোণাই নদী তিনিশ নাৱৰ পৰা বিশ কুইণ্টল চোৰাং বাৰ্মিজ চুপাৰী জব্দ। মিজোৰামৰ তিনি সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰি কাছাৰ আৰক্ষীৰ তদন্ত। মহানগৰীৰ ডাবল মাৰ্ডাৰ ঘটনাৰ খলনায়িকাক জামিন। নিৰ্দিষ্ট সময়ত অভিযোগনামা আৰু ফৰেনচিক ৰিপৰ্ট দাখিলত ব্যৰ্থ আৰক্ষী। দুই সহযোগীৰে শাহু আৰু স্বামীক হত্যা কৰিছিল ঘাতক বন্দনাই। হামাছক সম্পূৰ্ণ নিঃশেষৰ লক্ষ্যৰে গাজাত অব্যাহত ইছৰাইলৰ গ্ৰাউণ্ড অপাৰেচন। হামাছৰ 130টা সুৰংগত ধ্বংস কৰি অস্ত্ৰ ভাণ্ডাৰ জব্দ। গ্ৰাউণ্ড অপাৰেচনত নিহত ইছৰাইলৰ 37গৰাকী সেনা লোক। নমস্কাৰ, স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত প্ৰথমে ব্ৰেকিং নিউজ। পুনৰ দুগৰাকী ছাত্ৰ নিৰুদ্দিষ্ট হৈছে মণিপুৰত আৰু পুনৰ দুই ছাত্ৰ নিৰুদ্দেশ হোৱাক লৈ অগ্নিগৰ্ভা হৈ পৰিছে মণিপুৰ। পাঁচ দিন ধৰি সন্ধানহীন হৈ আছে দশম শ্ৰেণীৰ দুগৰাকীকৈ ছাত্ৰ। দশম শ্ৰেণীত পঢ়ি থকা দুজন ছাত্ৰ নিখোজ হৈ আছে আৰু 5 নৱেম্বৰৰ পৰা নিখোজ হৈ থকা এই দুই ছাত্ৰ হৈছে মাইবাম অবিনাশ আৰু নিংথৌজাম এণ্টনি। দশম শ্ৰেণীৰ দুই ছাত্ৰ নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে জইণ্ট একশ্যন কমিটি। উল্লেখযোগ্য যে শিক্ষাৰ্থী নিৰুদ্দিষ্ট হোৱাক লৈ গঠন কৰা জইণ্ট একশ্যন কমিটিয়ে আহ্বান জনাইছিল 9 ঘণ্টীয়া বন্ধৰ, কিন্তু চৰকাৰে নিখোজ দুই ছাত্ৰক লৈ কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা 33 ঘণ্টালৈ বৃদ্ধি কৰা হৈছে বন্ধৰ সময়সীমা। ইপিনে বন্ধৰ মাজতে নিখোজ শিক্ষাৰ্থীক উদ্ধাৰৰ দাবীত ৰাজপথলৈ ওলাই আহিছে মহিলা সমাজ তথা বিভিন্ন দল সংগঠন আৰু ৰাজপথত টায়াৰ চলাই পথ অৱৰোধ কৰি চৰকাৰ বিৰোধী ধ্বনিৰে উত্তাল কৰি তুলিলে ৰাজপথ। 33 ঘণ্টীয়া বন্ধৰ ফলত স্তব্ধ হৈ পৰিছে ইম্ফলৰ জনজীৱন। ইপিনে দুই ছাত্ৰ নিৰুদ্দেশ হোৱা সন্দৰ্ভত কুকি ৰেভলিউচনাৰী আৰ্মীৰ ক্ৰিকেটাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। লগতে আৰক্ষীয়ে উদ্ধাৰ কৰিছে নিখোজ দুই ছাত্ৰই ব্যৱহাৰ কৰা মোবাইল ফোন, কিন্তু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই নিৰ্দিষ্ট দশম শ্ৰেণীৰ দুয়োগৰাকী ছাত্ৰ। উল্লেখযোগ্য যে হিংসা জৰ্জৰ মণিপুৰত 3 মে'ৰ পৰা বৰ্তমানলৈকে নিখোজ হৈ আছে 37গৰাকীকৈ লোক আৰু মণিপুৰৰ হিংসাত এপৰ্যন্ত প্ৰায় 175গৰাকী লোকে প্ৰাণ হেৰুওৱাৰ উপৰিও গৃহহাৰা হৈছে 50,000 লোক। পুনৰ দুই ছাত্ৰ নিৰুদ্দেশ হোৱাক লৈ অগ্নিগৰ্ভা হৈ পৰিছে মণিপুৰ আৰু পাঁচ দিন ধৰি সন্ধানহীন হৈ আছে দশম শ্ৰেণীৰ দুগৰাকী ছাত্ৰ। 5 নৱেম্বৰৰ পৰা নিখোজ হৈ থকা দুই ছাত্ৰ হৈছে মাইবাম অবিনাশ আৰু নিংথৌজাম এণ্টনি। তেওঁলোক দুয়োগৰাকী নিখোজ হৈ আছে আজি কিছুদিন ধৰি আৰু এই যি তেওঁলোকৰ কোনো সুমসূত্ৰ ওলাব পৰা নাই। এই মুহূৰ্তত দশম শ্ৰেণীৰ দুই ছাত্ৰ নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈ পৰা জইণ্ট একশ্যন কমিটি, তেওঁলোকে যথেষ্ট প্ৰতিক্ৰিয়া দিছে। উল্লেখযোগ্য যে শিক্ষাৰ্থী নিৰুদ্দেশ হোৱাক লৈ গঠন কৰা জইণ্ট একশ্যন কমিটিয়ে আহ্বান জনাইছিল 9 ঘণ্টীয়া বন্ধৰ, কিন্তু চৰকাৰে নিখোজ দুই ছাত্ৰক লৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত 33 ঘণ্টালৈ এই যি বন্ধ, এই বন্ধ বৃদ্ধি কৰা হৈছে বন্ধৰ সময়সীমা। ইপিনে বন্ধৰ মাজতে নিখোজ শিক্ষাৰ্থীক উদ্ধাৰৰ দাবীত ৰাজপথলৈ ওলাই আহিছে মহিলা সমাজ তথা বিভিন্ন দল সংগঠন। ডিমাকুচিত নাহৰ ফুটুকীৰ সন্ত্ৰাস। ব্ৰেকিং নিউজ আন এই মুহূৰ্তত আন এটা। নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে 3জন। আহত হৈছে দীপক মগৰ, দুৰ্গা মগৰ আৰু বেণ্ডা মুণ্ডা। চাহ বাগিচাত কাম কৰি থকা অৱস্থাতে নাহৰ ফুটুকীৰ সৈতে মুখামুখি হৈছিল, অতৰ্কিতে আক্ৰমণ কৰিছিল নাহৰ ফুটুকী বাঘে। ভেৰগাঁৱৰ উত্তৰ নাওবান্ধাত নাহৰ ফুটুকীৰ মুক্ত বিচৰণ। আহত লোককেইজনক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। নাহৰ ফুটুকীৰ আক্ৰমণৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ লোক আৰু নাহৰ ফুটুকী খেদি পঠিওৱাত ব্যৰ্থ বন বিভাগ। নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী। ইয়াত ভৰিত আঘাত পাইছে, হাতত আঘাত পাইছে লোক 3গৰাকী আঘাতপ্ৰাপ্ত। ডিমাকুচিত এয়া ঘটনা আৰু ডিমাকুচিত এয়া নাহৰ ফুটুকীৰ সন্ত্ৰাস। নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে 3জন। আহত কেইগৰাকী হৈছে দীপক মগৰ, দুৰ্গা মগৰ আৰু লগতে বেণ্ডা মুণ্ডা।
চাহ বাগিচাত কাম কৰি থকা অৱস্থাতে নাহৰ ফুটুকীৰ আক্ৰমণৰ ঘটনা ঘটিছিল ভেৰগাঁৱৰ উত্তৰ নাওবন্ধাত নাও ফুটুকীৰ এয়া উক্ত বিচাৰত স্থলপথ এৰি জলপথেৰে বাৰ্মিজ সুপাৰি সৰবৰাহ কৰা হৈছে বাৰকাছাৰ বিশ কুইণ্টল চোৰাং বাৰ্মিজ সুপাৰি জব্দ কৰা হৈছে সোণাই নদী তিনিখন নাৱৰ পৰা জব্দ কৰা হৈছে বাৰ্মিজ সুপাৰিখিনি মিজোৰামৰ পৰা নদী পথেৰে সৰবৰাহ কৰিছিল সুপাৰি মিজোৰামৰ তিনি সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত মামন ৰছি বৰভূঞাম চাহেল আহমেদ আৰু লগতে এলটন খোৱাবু কাজিদাহৰত চলিছিল কাছাৰ আৰক্ষীৰ অভিযান মিজোৰামৰ টুইডিয়ালৰ পৰা সৰবৰাহ কৰিছিল বাৰ্মিজ সুপাৰি সুপাৰি ভৰ্তি নাওসহ তিনিজনক গ্ৰেপ্তাৰ কৰি অব্যাহত ৰাখিছে আৰক্ষীয়ে এতিয়া তদন্ত স্থলপথ এৰি এইবাৰ নদীপথ ব্যৱহাৰ কৰিছে বা জলপথেৰে এইবাৰ বাৰ্মিজ সুপাৰি সৰবৰাহ কৰিছে আৰু কাছাৰত বিশ কুইণ্টল চোৰাং বাৰ্মিজ সুপাৰি জব্দ কৰা হৈছে সোণাই নদী তিনিখন নাৱৰ পৰা জব্দ কৰিছে এই বাৰ্মিজ সুপাৰিখিনি লগতে ধৃত তিনিজন মিজোৰামৰ পৰা নদীপথেৰে সৰবৰাহ কৰিছিল সুপাৰিখিনি মিজোৰামৰ তিনি সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে তেওঁলোক হৈছে মামন ৰছিদ বৰভূঞা চাহেল আহমেদ লস্কৰ আৰু এলটন খোৱাবু আৰু চৌবিশৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মধ্যম আঘাত আনিছে দুগৰাকীকৈ জিলা সভাপতিৰ পদত্যাগে একেদিনাই পদত্যাগ কৰিছে কামৰূপ মহানগৰ আৰু ইফালে নগাঁও জিলাৰ কংগ্ৰেছৰ জিলা সভাপতি দুয়োগৰাকীয়ে নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা তেওঁ জনাজাত ৰকিবুল হুছেইনৰ অতি ঘনিষ্ঠৰূপে সুৰেশ বৰাই নিৰ্বাচনীও যুঁজতো অৱতীৰ্ণ হৈছিল অৰ্থাৎ কংগ্ৰেছৰ হৈ নিৰ্বাচনো খেলিছিল আৰু সেয়া যোৱাটোবাৰৰ নিৰ্বাচনতে তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছিল ব্ৰহ্মপুৰত নগাঁও জিলা কংগ্ৰেছৰ দায়িত্বত থকা সভাপতি হিচাপে সুৰেশ বৰাই পদত্যাগ কৰিছে আৰু কামৰূপ মহানগৰ জিলা সভাপতিৰ পদত থকা নৱজ্যোতি তালুকদাৰেও কৰিছে পদত্যাগ এতিয়া সন্মুখত এফালে কংগ্ৰেছৰ যিসকল শীৰ্ষ নেতা তেওঁলোকে মিত্ৰজোঁট কৰিছে তেওঁলোকে বিভিন্ন ধৰণেৰে নিৰ্বাচনী ক'ত কাক আসন দিব কিমান আসনৰ ভাগ বতৰা কৰিব কি মেছেজ দিব এই ধৰণৰ কথা বতৰাবোৰ চলাই আছে বহু দলৰ সৈতে কিন্তু ভিতৰ চৰাত কি হৈছে নিজৰ মানুহ ধৰি ৰাখিব পৰা নাই সেই কথা আজি কিছু বছৰ ধৰি দেখা গৈছে কংগ্ৰেছ এৰি বহুজনে কংগ্ৰেছ এৰি আহিছে আৰু এইবাৰ এই গোটেই তালিকাখনত শেহতীয়াকৈ জিলা সভাপতি কংগ্ৰেছে আচলতে ধৰি ৰাখিব নোৱাৰিলে আৰু কংগ্ৰেছৰ দুখনকৈ জিলাৰ সভাপতি এফালে কামৰূপ মহানগৰৰ আৰু আনহাতে কামৰূপৰ উপৰিও নৱজাতি তালুকদাৰৰ উপৰিও সুৰেশ বৰা যিগৰাকী নগাঁও জিলা কংগ্ৰেছৰ সভাপতি তেওঁ কৰিছে পদত্যাগ এতিয়া সুৰেশ বৰাই সম্ভৱতঃ খুব সোনকালে তেওঁ যোগদান কৰিব বিজেপিত যিহেতু পদত্যাগী নগাঁও জিলা সভাপতি সুৰেশ বৰা ইতিমধ্যে গুৱাহাটীলৈ ৰাওনাও হৈছে তেওঁ আৰু ভূপেন বৰাৰ হাতত দাখিল কৰাৰ লগতে মুখ্যমন্ত্ৰীকো তেওঁ সাক্ষাতৰ সম্ভাৱনা আছে এইপিনে পদত্যাগৰ খবৰ পোৱাৰ পিছতে সুৰেশ বৰাৰ বাসগৃহত উপস্থিত হোৱা কংগ্ৰেছৰ সাংসদ প্ৰদীপ বৰদলৈ সুৰেশ বৰাক দল ত্যাগ নকৰিবলৈ পৰামৰ্শ দিছে কংগ্ৰেছ সাংসদগৰাকীয়ে আনহাতে কাইলৈ নগাঁৱৰ পদত্যাগী জিলা কংগ্ৰেছ সভাপতিৰ লগতে নৱজ্যোতি তালুকদাৰেও বিজেপিত যোগদান কৰাৰ আছে সম্ভাৱনা নাই নাই সেইটো মিছা কথা এইমাত্ৰ মই তেওঁৰ লগত কথা পাতি আহিছোঁ তেওঁ তেনেকুৱা পদত্যাগ কৰা নাই তেওঁ পদত্যাগৰ কোনো ধৰণৰ হেৰিও কৰা নাই তেওঁৰ লগত মই কথা পাতি আহিছোঁ তেওঁ মোৰ বন্ধু মানুহ আমাৰ নেতা তেওঁ নগাঁও জিলা এটা ইমান ঐতিহ্যপূৰ্ণ এইটো অনুষ্ঠান নগাঁও জিলা কংগ্ৰেছ কমিটিত ওলামোলা কথা নহয় তাৰ তেওঁ গুৰি ধৰোঁতা আৰু তেওঁৰ মোৰ বন্ধু মানুহ গতিকে মই তেওঁৰ ঘৰলৈ আহিছিলোঁ সুখ দুখৰ কথা পাতিবলৈ শাক ভাত খোৱাৰ কথা পাতিবলৈ তেওঁৰ ঘৰৰ পৰা এইমাত্ৰ মই ওলাই আহিছোঁ তেওঁ পদত্যাগ কৰা নাই কোনোবাই এইটো উদ্দেশ্য প্ৰণোদিতভাৱে এইবিলাক কথা হেৰি কৰে সুৰেশ বৰা ডাঙৰীয়া আমাৰ নগাঁও ঐতিহ্যপূৰ্ণ মই আপোনালোকক এটা কথা কৈছোঁ অসমৰ মহাত্মা গান্ধী ডাঙৰীয়াই মহাত্মা গান্ধীয়ে আমাৰ নেতা মহাত্মা 1921 চনত আহি নগাঁৱৰ আমোলাপট্টিত থাকি এই নগাঁও জিলা কংগ্ৰেছ কমিটিখন প্ৰতিষ্ঠা কৰিছিলে 1921 চনত গতিকে এইখনৰ সমান নগাঁও জিলা কংগ্ৰেছৰ নিচিনা এখন ঐতিহ্যপূৰণিত ঐতিহাসিক জিলা কমিটিৰ তেখেত সভাপতি আৰু এই সভাপতি পদত সুৰেশ বৰা ডাঙৰীয়া থাকিব আৰু তেখেতে আমাক নেতৃত্ব দি পেলাই আমাৰ দলটোক আগুৱাই লৈ যাব যদি সুৰেশ বৰা ডাঙৰীয়া যদি কংগ্ৰেছ দল ত্যাগ কৰিছে কংগ্ৰেছ দলৰ কাৰণেতো ডাঙৰ আঘাত বুলি মই ভাবোঁ কিন্তু কংগ্ৰেছ দলৰ ইয়াতো বহুত ডাঙৰ ঘটনাও নহয় মানে নহ'বলগীয়া ঘটনাও নহয় ভাল মানুহে আৰু যিসকলে অসমীয়াক ভাল পায় ভাৰতক ভাল পায় অসমক ভাল পায় লাহে লাহে যিকেইজনো আছে কংগ্ৰেছ ত্যাগ কৰিবই
গতিকে এইটো বহুত এটা ডাঙৰ ঘটনা নহয় যে সুরেশ বৰা ডাঙৰীয়াই কংগ্ৰেছ ত্যাগ কৰিছে। এইটো এটা কোনোবা আগত কোনোবা পাছতহে, আমি যেনিবা আগত আহিলোঁ অই সুরেশ বৰা ডাঙৰীয়া যদি আহে মই নাজানো, এতিয়ালৈকে ক্লিয়াৰ নহয়, তেওঁ কেইদিনমান পিছত আহিল। ডিফাৰেঞ্চ একো নাই, ভাল মানুহে কংগ্ৰেছত কাম কৰিবলৈ বৰ্তমান অসুবিধা পায়, তাৰে প্ৰতিফলন শেহতীয়াকৈ সুরেশ বৰা সদায় তেনেকৈ কংগ্ৰেছৰ লগত ধ্বংস হৈ যাব। মই একজেক্টলি ইমান নাজানো, মই কৈছো নহয় মই ৰাতিপুৱা একেবাৰে এন এইচ পি চি আমাৰ য'ত আছে তাৰপৰা আহি আছোঁ, মই গোগামুখৰ পৰা আহি আছোঁ মাজত মিটিং কৰি, গতিকে মই ইমান ডিটেইলছত নাজানো, গতিকে ৰাতিলৈকে হয়তো অলপ পৰিষ্কাৰ হ'ব, তেতিয়া কালি আপোনালোকক জনাম। কংগ্ৰেছটো নাইকিয়া হৈছে লাহে লাহে, আৰু কংগ্ৰেছৰ কথা কৈ কি লাভ আছে? এইটো কংগ্ৰেছৰ কাৰণে আপুনি এটা কথা ঠিক, মধ্য অসমত কংগ্ৰেছৰ লগত যিবিলাক জনপ্ৰিয় নেতা ভাল নেতাবিলাক ডেফিনেটলি কংগ্ৰেছ ত্যাগ কৰিছে। কংগ্ৰেছৰ থাকি পেলাই আৰু ভৱিষ্যত যে নাই, কংগ্ৰেছ পাৰ্টীৰ ভৱিষ্যত নাই, সেইকাৰণে চাগে জয়ন্তীয়ে মই আজিহে গম পাইছোঁ, মই কথাটো গম পাইছোঁ, আৰু এইটো আৰম্ভণিহে কংগ্ৰেছৰ। আৰু মই ভাবোঁ আৰু বহুত দিগজ নেতা কংগ্ৰেছ এৰিব, কাৰণ কংগ্ৰেছে অসমত থকা অসমীয়া ভাল পোৱা অসমীয়া কোনো নেতাই কংগ্ৰেছত আৰু ভৱিষ্যত অসমীয়া কথা কৈছে। আপুনি এটা কথা ওলাইছে যে সংখ্যালঘু এগৰাকী বিধায়কক সভাপতি পাতিব বিচাৰিছে, তেওঁ অসমীয়া হোৱাৰ বাবে তেওঁ কটৰা হৈছে বুলিও এটা অভিযোগ উত্থাপন হৈছে। আপুনি হ'ব পাৰে নহ'লে সুরেশ বৰাৰ দৰে নেতা ইমান বছৰ কংগ্ৰেছ কৰি পেলাই তিনিটাকে চাৰিটাকে ইলেকশ্যন খেলাৰ পাছত কংগ্ৰেছ পাৰ্টি এৰি দিয়াটো আৰু কংগ্ৰেছৰ কাৰণে, এইটোতো নগাঁও জিলা কংগ্ৰেছৰ কাৰণে, কিন্তু এইটো মুখ্য মাগা বিজেপিলৈ মই নাজানো, এই বিষয়ে মই গম নাপাওঁ। বিজেপিলৈ আহিলে আপুনি কি ভাবে, বিজেপি আহিলে আপুনি সুখীনে নে আপুনি বেয়া? যদি বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি ইমান বছৰ থকা পুৰণা নেতাই যদি বিজেপিলৈ আহে, তাততো আৰু বিজেপিৰ প্ৰব্লেম নাই, বিজেপিয়ে যদি লয়, মইতো নাভাবোঁ, কিন্তু যদি লয় বিজেপিয়ে ডেফিনেটলি বহুত বেয়া নহয়, ভাল আদৰি ল'ব, মই আদৰি ল'ম। প্ৰথম কথা হৈছে কি, এইটোতো আৰম্ভণি, আপোনালোকে আগে আগে চাওক আৰু কি হ'বলগীয়া আছে। কাৰণ কিছু মানুহ যিবিলাক মানুহে অসমীয়া জাতিটো ভাল পায়, অসমীয়া সমাজখনক ভাল পায়, নামঘৰ ভাল পায়, বা আমাৰ যিধৰণে কৈছে খিলঞ্জী ৰাইজৰ হকে কাম কৰিব বিচাৰে, তেওঁলোকে কংগ্ৰেছৰ মঞ্চত থাকি পেলাই ৰাইজৰ হকে কাম কৰিব নোৱাৰে, এইটো 100% নিশ্চিত। কাৰণ তেওঁলোকে ক'ৰবাত নে ক'ৰবাত কাৰোবাৰ তুষ্টিকৰণ কৰিবলগীয়া অৱস্থা হয়। গতিকে যোন ইতিমধ্যে পদত্যাগ কৰিছে, কাইলৈ কি হ'ব নাজানো, তেওঁলোকে হয়তো পদত্যাগ কৰিছে এইকাৰণে যি উদ্দেশ্য লৈ পেলাই ৰাজনীতিলৈ কৰিছে, তাত দেখা পাইছে আপোনালোকে যে যিধৰণে মোল্লাৰ নিচিনা মানুহে পূজাৰী বা নামঘৰীয়ে গালি পাৰিবলৈ ল'লে, তেতিয়াই তেওঁলোকৰ অন্তৰত লাগি গ'ল যে যিখন সমাজত থাকি আমি ডাঙৰ দীঘল হৈছোঁ, যিটো নামঘৰত আমি উপাসনা কৰিছিলোঁ, যিটো মন্দিৰত গৈ পেলাই আমি পূজা কৰিছিলোঁ, তাৰ যেতিয়া পুৰোহিত নামঘৰে যদি গালি পাৰিবলৈ ল'লে, তেতিয়াতো আৰু সেইটো থাকি কোনো লাভেই নাইকিয়া। গতিকে ই আৰম্ভণি হৈছে, আগত দেখিব আৰু সেইধৰণৰ বহুতখিনি গৰা খৱনীয়া হ'ব, তাজপথৰ দৰে ঘূৰিব কংগ্ৰেছৰ পৰা আৰু বিজেপিলৈ আহিব, বিজেপিত জইন কৰিব। মইতো চাওক, আমিতো সৰু মানুহ হয় ন, গতিকে আমিতো ইমান কথা নাজানো, কিন্তু মই ভাবোঁ যে যদিহে অসমত অসমৰ ৰাইজৰ কাৰণে, খিলঞ্জীয়া মানুহৰ কাৰণে, ভূমিপুত্ৰসকলৰ কাৰণে, অসমীয়া জাতিটোৰ ভৱিষ্যতৰ কাৰণে যদি কাম কৰিবলৈ হয়, সেইখন মঞ্চ হৈছে ভাৰতীয় জনতা পাৰ্টী, যিখন মঞ্চই যদিও আমি ৰাষ্ট্ৰীয় দল, যদিও ৰাষ্ট্ৰীয় এটা দল, তথাপি খিলঞ্জীয়া প্ৰতিটো অন্তৰ অন্তৰ থকা আমাৰ এজন ব্যক্তি, আমি অসমীয়া ৰাইজৰ কাম কৰিব বিচাৰিছোঁ, গতিকে ইয়াত হৈ পেলাই আমি কাম কৰিব পাৰিব। গতিকে ভৱিষ্যতৰ দিনত যদি কোনোবাই ইচ্ছা কৰে, জইন কোনে কৰিব নকৰে, এই দলৰ আমাৰ সভাপতি আছে, উদ্ধত মানুহ কৰ্তৃপক্ষ, তেনেকৈ বিচাৰ কৰিব। মই পুনৰবাৰ কৈছোঁ যে যিসকল ব্যক্তিয়ে যে ভাবে যে আমি অসমত থাকি অসমীয়া ৰাইজক সহায় কৰিম, সেৱা জনাম, কংগ্ৰেছত থাকি পেলাই জনাব কেতিয়াও নোৱাৰে। আৰু এই গোটেই প্ৰসংগটোত এতিয়া চৰ্চা কৰা আৰম্ভ হৈছে যে কংগ্ৰেছৰ ভিতৰ চৰা চলিছে কি, বহুতে বিজেপিৰ বিশেষকৈ শাসক পক্ষৰ যিসকল নেতা তেওঁলোকে এটা কথা মন্তব্য কৰিছে যে কংগ্ৰেছত এতিয়া ভাল মানুহ থাকিব নোৱাৰে, কংগ্ৰেছৰ পৰিৱেশ এনেকুৱা হৈ পৰিছে, এই ধৰণৰ কথা বতৰাৰে কংগ্ৰেছক তীব্ৰ আক্ৰমণ কৰিছে। প্ৰদ্যুৎ বৰদলৈ অৱশ্যে তেওঁ সম্পূৰ্ণৰূপে নাকচ কৰিছে যে তেওঁ ইতিমধ্যে কথা পাতিছে সুৰেশ বৰা আৰু লগতে নৱজ্যোতি তালুকদাৰ, এই দুয়োগৰাকী জিলা একোখনৰ মুৰব্বী আছিলে কংগ্ৰেছৰ, কিন্তু তেওঁলোকে দলত্যাগ কৰিছে আৰু এতিয়া শীঘ্ৰে তেওঁলোকে গেৰুৱা বসন পিন্ধাৰ, তেওঁলোকে সম্ভৱতঃ তেওঁলোকে বিজেপিত যোগদান কৰিব। কাইলৈ এই বিষয়ে কিছু এখন ছবি পোহৰ লাগিব। নগাঁৱৰ পৰা আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, শেহতীয়া খবৰ কিবা আছে নেকি সুৰেশ বৰাৰ পৰা, শেহতীয়া কিবা আপডেট পাইছে বা লগতে প্ৰদ্যুৎ বৰদলৈ কিন্তু নাকচ কৰিছে, তেওঁ কৈছে যে তেনেকুৱা কোনো কথা নহয়। নিশ্চয় গীতাশ্ৰী, শেহতীয়া খবৰ তেনেকুৱা নাই, কিন্তু আমাৰ এটা খবৰ আহিছে যে কাইলৈ 11 বজাত হয়তো সুৰেশ বৰাই বিজেপিৰ
যি বাজপেয়ী ভৱনত গৈ পেলাই যোগদান কৰিব আৰু 12 বজাত হৈছে সংবাদ মাধ্যমক সম্বোধনো কৰিব। কিন্তু যিটো প্ৰদ্যুৎ বৰদলৈ যিটো নস্তাজ কৰিছে যি বিষয়টো এটা উৰা বাতৰি বুলি কৈছে সেয়া সম্পূৰ্ণৰূপে মিছা। কাৰণ আমাৰ হাতত যি খবৰ আছে কংগ্ৰেছৰ যি ভিতৰা যি সূত্ৰৰ পৰা যি খবৰ আছে কংগ্ৰেছৰ সমৰ্থকসকলৰ পৰা যি খবৰ আছে সেই খবৰ অনুসৰি আমি এটা কথা গম পাইছো যে কাইলৈ সুৰেশ বৰাই কংগ্ৰেছ বিজেপি যোগদান কৰাটো প্ৰায় খাটাং। আৰু লগতে এটা কথা ক'ব লাগিব যে যি এটা শেহতীয়াভাৱে নগাঁও জিলা কংগ্ৰেছত বিশেষকৈ নগাঁও জিলা কংগ্ৰেছক এটা অদৃশ্য শক্তিয়ে নিয়ন্ত্ৰণ কৰে সেই বিষয়ে আমি পূৰ্বেও বাতৰি সম্প্ৰচাৰ কৰি আহিছো। নগাঁও জিলা কংগ্ৰেছক কোনে নিয়ন্ত্ৰণ কৰে সেই বিষয়ত আমি এতিয়া মুকলিকৈ মন্তব্য কৰাটো বেয়া হ'ব। কিন্তু সুৰেশ বৰাৰ কথা যদি আমি কওঁ গীতাশ্ৰী মই পুনৰ কিন্তু কৈছো সুৰেশ বৰা এগৰাকী কিন্তু যথেষ্ট কষ্ট কৰা কংগ্ৰেছী আছিলে। তেওঁ কংগ্ৰেছৰ বেয়া দিনত কিছু বিভ্ৰান্তি আছে তেওঁলোকৰ তাত কিছু ক্ৰুটি আছে যাৰ পৰিপ্ৰেক্ষিতত যিসকল কংগ্ৰেছী নেতাই তেওঁলোকে নিষ্ঠাৰে কাম কৰিব বিচাৰে তেওঁলোকক অসন্তুষ্ট হলে তেওঁলোকক মান্তি কৰাবলৈ কংগ্ৰেছ নেতৃত্বই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তাৰ সুযোগ কিন্তু পূৰ্ণ মাত্ৰাই গ্ৰহণ কৰি আছে সুযোগ সন্ধানী বিজেপিয়ে। গীতাশ্ৰী আপুনি এটা কথা দেখিছে যে বিজেপিৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ ৰাজ্যত তুংগত আছে, বিজেপিৰ প্ৰতি ৰাইজৰ অসন্তুষ্টি আছে, বিজেপিৰ প্ৰতি বিভিন্ন ধৰণৰ বৰ্তমান কথা বতৰা আহিছে, ইণ্ডিয়া এলায়েন্স হৈছে, বিৰোধী ঐক্য হৈছে, এই কথা বতৰাসমূহে যি বিজেপি বিৰোধী শিবিৰক উৎসাহিত কৰাৰ সময়তে কংগ্ৰেছৰ কিন্তু দলীয় অন্তৰ্কলহৰ বাবেই ৰাইজৰ কিন্তু পুনৰ কংগ্ৰেছৰ প্ৰতি মোহভংগা হোৱাৰ আশংকা আছে। অনাগত 2024ৰ লোকসভা নিৰ্বাচন আহি আছে, এই সময়ত প্ৰতিগৰাকী কৰ্মীকে কিন্তু সন্তুষ্ট কৰি ৰখাটো, প্ৰতিগৰাকী কৰ্মীকে সৈমান কৰি ৰখাটো কংগ্ৰেছৰ দায়িত্ব আছিলে। নগাঁও লোকসভা আসনখন চাওঁ, নগাঁওখন কংগ্ৰেছৰ দখলত থকা আসন, এতিয়া নগাঁওটো কেনেকুৱা কংগ্ৰেছৰ ভিতৰ চৰা, বহু সময়ত আমি বহু বাতৰি তেনেকুৱা দেখিছো যে কংগ্ৰেছৰ ভিতৰ চৰা কেনেকুৱা নগাঁৱত, নিৰ্বাচন সন্মুখত আছে, আমি মহানগৰ গুৱাহাটীৰ কথাখিনি আমি যদি বাদ দি নগাঁওক যদি আমি চাওঁ, নিৰ্বাচন সন্মুখত আছে, ইতিমধ্যে ৰণকৌশল আৰম্ভ হৈছে, কিন্তু এইখিনি মুহূৰ্ততে সুৰেশ বৰাৰ এই পদত্যাগ আৰু তেওঁ এতিয়া বিজেপি মুখী হোৱা কিমান গুৰুত্ব আছে? গীতাশ্ৰী এইখিনিতে আমি এটা কথা ক'ব লাগিব যে প্ৰদ্যুৎ বৰদলৈ গৈছিলে সাংসদ প্ৰদ্যুৎ বৰদলৈ, তেওঁ কৈছে যে সুৰেশ বৰাই পদত্যাগ কৰা বিষয়টো সঁচা নহয় উৰা বাতৰি। নগাঁও লোকসভাৰ সাংসদ সুৰেশ প্ৰদ্যুৎ বৰদলৈ, প্ৰদ্যুৎ বৰদলৈ দীৰ্ঘদিনৰ অন্তত নগাঁও লোকসভাৰ জয়ী হৈ আহিছিলে। কিন্তু গীতাশ্ৰী আমি আজি প্ৰায় যোৱা সপ্তাহৰ পৰা আমি ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰি আহিছো যে প্ৰদ্যুৎ বৰদলৈ হাতা অভিযানো কিন্তু নগাঁৱত চলিছে। প্ৰদ্যুৎ বৰদলৈ যিগৰাকী ব্যক্তিয়ে কংগ্ৰেছত দীৰ্ঘদিনৰ মূৰত আহি ইয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছে, সেইগৰাকী নেতাক ইয়াৰ পৰা খেদাৰ ষড়যন্ত্ৰ কৰা হৈছে, সংখ্যালঘু সভা হৈছে, সংখ্যালঘু নেতা লাগে বা অন্য প্ৰাৰ্থী লাগে, বিভিন্ন ধৰণৰ কথা বতৰা আহিছে। গতিকে এই কথা বতৰাসমূহে হয়তো প্ৰদ্যুৎ বৰদলৈকো ভিতৰি অসন্তুষ্ট কৰিছে। আৰু সেই সময়ত সুৰেশ বৰা যিগৰাকী আমি যদি চাওঁ বৰ্তমান কংগ্ৰেছৰ বাবে অতি সহজ আসন হৈ আছিল নগাঁও লোকসভা আসনখন, কাৰণ নগাঁও লোকসভা আসনখনত বৰ্তমান এইবাৰ 51% সংখ্যালঘু ভোট আছে, 49% যি 51% ভোটেৰে, কিন্তু ইয়াৰ পূৰ্বে কংগ্ৰেছত যি 42% সংখ্যালঘু ভোট আছিলে তেতিয়া কংগ্ৰেছে সংখ্যালঘু ভোট CIDয়ে বিভাজন কৰিলে, বিভাজন কৰোঁতে যথেষ্ট কম মাৰ্জিনত জয়ী হৈ বিজেপি, আৰু তাৰ পূৰ্বে কিন্তু ৰাজেন গোহাঁই প্ৰতিবাৰে জয়ী হৈ আহিছিলে AIDF আৰু কংগ্ৰেছৰ মাজত ভোটৰ ভাগ বতৰা হৈ পেলাই। যোৱাবাৰ AIDFয়ে প্ৰাৰ্থী দিয়া নাছিলে, তৎসত্ত্বেও কিন্তু মাত্ৰ কেইহাজাৰমান ভোটতে কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ৰূপক শৰ্মাক হৰুৱাই পেলাই জয়ী হৈছিলে। কিন্তু এই মুহূৰ্তত ক'বলৈ গ'লে একেবাৰে স্পষ্টকৈ যে এই খবৰটো কিন্তু কংগ্ৰেছৰ বাবে এই পদত্যাগ কৰা আৰু লগতে বিজেপি মুখী হোৱা এজন জিলা সভাপতি নগাঁৱৰ বাবে অন্ততঃ কিন্তু কিছু প্ৰত্যাহ্বান কংগ্ৰেছৰ বাবে থিয় কৰোৱাব। যদি কাইলৈ এই মুহূৰ্তলৈকে সকলোখিনি কথা পোহৰলৈ অহা নাই, কিন্তু সম্ভৱতঃ সকলো যদি ঠিকে থাকে তেনেহ'লে হয়তো কাইলৈ সুৰেশ বৰাই যোগদান কৰিব বিজেপিত। আমি বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ। নিউজ পল আমাক কিছু কথা আপুনি আপডেট জনালে। ব্যক্তিগত আৰু ব্যৱসায়িক কাৰণত পদত্যাগ কৰিছে সুৰেশ বৰাই, এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। মাত্ৰ কেইটামান মুহূৰ্ত পূৰ্বে আমি প্ৰদ্যুৎ বৰদলৈৰ মন্তব্য আপোনালোকক শুনাইছিলো। নগাঁৱৰ সাংসদগৰাকীয়ে, কংগ্ৰেছী সাংসদগৰাকীয়ে কৈছিলে যে তেনেকুৱা কোনো কথা নাই। কিন্তু এই মুহূৰ্তত আন এটা খবৰ যে ব্যক্তিগত আৰু ব্যৱসায়িক কাৰণত পদত্যাগ সুৰেশ বৰাই কৰিছে বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ হোৱাটছএপ যোগেদি প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। পদত্যাগ পত্ৰত উল্লেখ কৰিছে খুব আছে অসন্তুষ্টি, অৱশ্যে দল ত্যাগৰ ইংগিত দিয়া নাই বুলি মন্তব্য কৰিছে
ভূপেন বৰাই কংগ্ৰেছৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ কৰা বুলি মন্তব্য কৰিছে। নৱজ্যোতি তালুকদাৰৰ পদত্যাগ সন্দৰ্ভতো মন্তব্য কৰিছে ভূপেন বৰাই। দুই জিলা সভাপতি পদত্যাগ গ্ৰহণ কৰা নাই কংগ্ৰেছ সভাপতিগৰাকীয়ে। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে পাতিছিল কথাক প্ৰতিবেদন আগবঢ়াম। দুজনকৈ কংগ্ৰেছৰ জিলা সভাপতিয়ে তেওঁলোকে নিজৰ নিজৰ পদবীৰ পৰা পদত্যাগ কৰিছে। এজন নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা, আনজন গুৱাহাটী জিলা কংগ্ৰেছৰ সভাপতি নৱজ্যোতি তালুকদাৰ। কিন্তু নৱজ্যোতি তালুকদাৰ তেখেতক অতিৰিক্তভাৱে আৰু অন্য দায়িত্ব দিয়া হৈছে। তেখেতে প্ৰদেশ কংগ্ৰেছৰ উপসভাপতিৰ দায়িত্বত আছে আৰু মিডিয়া ইনচাৰ্জ অসমৰ। কিন্তু তেখেত বিজেপিলৈ যাব বুলি কোনো ধৰণৰ কথা ওলোৱা নাই। কিন্তু সুৰেশ বৰাই তেখেতে পদত্যাগ কৰিছে আৰু কংগ্ৰেছৰ পৰা তেখেতে বিজেপিলৈ যোৱাৰ সম্ভাৱনা আছে। অহা কাইলৈ তেখেতে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিবলৈ আমি এটা খবৰ পাইছোঁ। এই মুহূৰ্তত কথা পাতিবলৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সন্মানীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়া আমাৰ লগত উপস্থিত আছে। এই মুহূৰ্তৰ যিটো খবৰ যে আপোনাৰ ইতিমধ্যে সুৰেশ বৰাই তেওঁ আপোনাক পদত্যাগ পত্ৰ দিছে আৰু অহাকাইলৈ বিজেপিত যোগদান কৰিব আৰু নৱতালুকদাৰৰ কথাটো আছে, মই প্ৰথমতে সুৰেশ বৰাৰ কথাটো সুধিছোঁ, কি ক'ব? তেওঁ পদত্যাগ পত্ৰ, মই দিল্লীত আছিলোঁ, দিল্লীত থাকোঁতেই হোৱাটছএপত মোক পদত্যাগ পত্ৰখন দিছে আৰু লগে লগে মই তেওঁক ফোনত কথা পাতিছিলোঁ। মই ফ্লাইটত বহা সময় হৈছিলে, মই কৈছিলোঁ যে মই 5:00 গৈ পাম, আপুনি 6:00 বজাৰ পাছত যদি আহে আমি বহি পেলাই কথা পাতিম, কি সুবিধা অসুবিধা আপুনি পাইছে। মোক আগতে কেতিয়াও একো কোৱা নাই ঘুণাক্ষৰেও কিবা অসুবিধা পাইছোঁ বুলি। আজি হঠাৎ তেওঁ মোলৈ লিখিলে যে ব্যক্তিগত আৰু কিছু ব্যৱসায়িক কথা, আৰ্থিক দিশত অসুবিধা, এনেকুৱা ধৰণৰ কাৰণে মই পদত্যাগ কৰিছোঁ বুলি লিখিছে। কাৰো বিৰুদ্ধে ডাইৰেক্ট অভিযোগ অনা নাই, তথাপিতো মই কৈছিলোঁ আহকচোন, আমি যিহেতু আপুনি ইমান দিন বেয়া সময়ত কংগ্ৰেছ কৰি আছে, এতিয়া 3 তাৰিখৰ পাছত আমি খুব ভাল দিন এটা আশা কৰি আছোঁ। তেওঁক মাতিছিলোঁ, তেওঁ আহিম বুলিও কৈছিলে, এতিয়া কি কাৰণে আহিব নে নাহে মই নাজানো আৰু। আপুনি ভাবেনে যে তেওঁ বিজেপিত যোগদান কৰিব পাৰে? কাৰণ আগতে বহু ধৰণৰ নেতা বিজেপিৰ পৰাও কংগ্ৰেছলৈ আহিছে, আৰ পি শৰ্মাকে আদি কৰি মীৰা বৰঠাকুৰ বা আপোনালোকৰ দলৰ পৰাও এই দলত অহা যোৱা চলি থাকে, তেওঁ যাব বুলি আপুনি ভাবে নেকি? মই কথা পাতোঁতে তেনেকুৱা কোনো ইংগিত তেওঁ মোক দিয়া নাই। তেওঁ কিছু খুব আছে এনেকুৱা ধৰণৰ দেখাইছিলে, অসন্তুষ্টি দেখাইছিলে, কিন্তু মোক দল পৰিৱৰ্তন কৰা ইংগিত দিয়া নাই। কিন্তু এইটো ঠিক যে তেওঁ পদত্যাগ পত্ৰখনত প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰা বুলি উল্লেখ কৰিছে। কিন্তু সভাপতি হিচাপে মোৰ দায়িত্ব এইটো, কাৰণ চিঠিখনটো 2 পেৰাগ্ৰাফ লিখিছে। মই জানিব বিচাৰিছিলোঁ যে ইমান 2-3 বাৰ MLA খেলা এজন মানুহ মাত্ৰ 500 ভোটৰ ব্যৱধানত পৰাজয় হৈছে। গতিকে আমি তেওঁক ব্ৰহ্মপুৰ সমষ্টিত কৈয়ে থৈছিলোঁ যে আপুনিয়ে লাগি থাকক, ভৱিষ্যতৰ দিনত আপুনিয়ে খেলিব লাগিব, এনেকৈ আমি কৈ থোৱা আছিলে। আৰু জিলা সভাপতিও তেওঁ বিচৰা নাছিলে, মই মাতি আনি পেলাই কথা পাতি দায়িত্ব দিছিলোঁ আৰু ভালেই চলাই আছিলে। এতিয়া হঠাৎ কি হৈ গ'ল, আজি আগলৈকেতো কেতিয়াও মোক কোৱা নাই। কাৰ্যসূচীবিলাকো আপোনালোকে দেখিছে, নগাঁও জিলাত কাৰ্যসূচী প্ৰায় ভাল হয় আৰু নগাঁও জিলাখনৰ সাংগঠনিক স্থিতিও ভাল। এতিয়া মই আহিলেহে গম পাম যদি আহে। ৰিয়াজলে প্ৰতিক্ৰিয়া, তেওঁ ইতিমধ্যে কৈছে গোটেইখিনি ক'বলগীয়া যে সুৰেশ বৰা কিয় আঁতৰি গৈছে আৰু সুৰেশ বৰাই তেওঁক জনাইছে কথাখিনি। সকলো কিছুদিন কিছু মুহূৰ্ত পূৰ্বলৈকে সকলোখিনি ঠিকে থাকে আছিল, তেনেকুৱা বিশেষ কথাও কোৱা নাছিলে, কিন্তু হঠাৎ এই সিদ্ধান্ত। পদত্যাগ পত্ৰত উল্লেখ কৰিছে খুব অসন্তুষ্টি, অৱশ্যে দল ত্যাগৰ ইংগিত দিয়া নাই বুলি দাবী কৰিছে ভূপেন বৰাই। এতিয়া সময়তহে লক্ষণীয় হ'ব কাইলৈৰ দিনটোত গোটেইখিনি ছবি হয়তো স্পষ্ট হ'ব। সময়খিনিতে এটা চমু বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।